আমি এতিয়া যিবোৰ ঘটনা ঘটিছে, আমিতো ছেভেন সিষ্টাৰ কৈ আছোঁ, আমি ছেভেন সিষ্টাৰটো আমিহে মানিছোঁ। ওচৰ চুবুৰীয়া ৰাজ্যকেইখনে হিল ষ্টেচনে ছেভেন সিষ্টাৰটো বুজি নাপায়, নহ'লে এই সীমা সংঘাসৰ এই প্ৰকৃতি ধ্বংস কৰা এইবিলাকৰ কাৰণে কালি এই পৰহি সেই ঘটনাটো হৈছে মেঘালয়ৰ সীমান্তৱৰ্তী কাৰ্বি আংলঙত। আমিহে ছেভেন সিষ্টাৰ কৈ আছোঁ। আমাৰ প্ৰেমহে আছে নাগালেণ্ডলৈ, মেঘালয়, অৰুণাচল, কিন্তু তেওঁলোকৰ কিয় প্ৰেম নাই? চৰকাৰবিলাকে কিয় উচ্চতাই নাগৰিকক অসমৰ লগত সংঘাত কৰিবলৈ বিচাৰিছে? আজিৰ তাৰিখত এইবোৰ আজি এইখন সভাত সেইবোৰ কথা ক'ব নালাগে, কিন্তু যিহেতু যোৱাকালি পৰহিৰ পৰা যিহেতু মেঘালয়লৈ মানুহ যাব পৰা নাই, তাৰপৰা আহিব পৰা নাই, সেই খঙতেই মই এইখিনি কথা ইয়াত ব্যক্ত কৰিছোঁ। আমি কৈ থাকিম ছেভেন সিষ্টাৰ, সাত ভনী, সাত ভনী, সাত ভনী, তেওঁলোকে সেইটো সদায় উলংঘা কৰি থাকিব। এইটো কি ধৰণৰ সাত ভনী ফ্ৰেণ্ডশ্বিপ বা ছেভেন সিষ্টাৰৰ সমন্বয় সম্প্ৰীতিৰ কথা? সমন্বয় সম্প্ৰীতি আমাক লাগে আৰু আমি চেষ্টা কৰি আছোঁ, কৰি যাম। আমি লাচিত বৰফুকনৰ নিচিনা বীৰত্ব থকা অসমীয়া বীৰৰ সন্তান আমিবোৰে আমি কিয় পিছ পৰি থাকিব লাগে? আমি সকলো ক্ষেত্ৰতে পিছ পৰি থকা দেখিছোঁ, বাকীবিলাক বহুত আগবাঢ়ি গৈছে। আৰু সেইকাৰণে মই ভাবোঁ লাচিত দিৱস বীৰ পূজাৰ দিৱস, বীৰ পূজা, আমি বীৰক পূজা কৰিব লাগে। আমাৰ গৌৰৱপূৰ্ণ আমাৰ যথেষ্ট যেনে ছত্ৰপতি শিৱাজীক লৈ পেলাই মহাৰাষ্ট্ৰত আজি কি ধৰণে তেওঁলোকে সাহসী জাতি হিচাপে বিশ্বত চিনাকি হৈছে, আমি সাহসী জাতি হিচাপে চিনাকি হোৱাৰ আমাৰ দেখোন আজি সকলোফালে পথ ৰুদ্ধ, আমি আমি আগবাঢ়িব পৰা নাই চব সকলো ক্ষেত্ৰতে, কিয় পিছ পৰি আছোঁ? যদি লাচিত বৰফুকনে আমাৰ বীৰ হয়, মহাবীৰ হয়, তেওঁ অনুকৰণ কৰি পেলাই যদি আমি নিজেই আজি নিজকে সেই বীৰ দেশৰ, সেই লাচিত বৰফুকনৰ বীৰৰ দেশৰ আমি সন্তান বুলি নিজকে চিনাকি দিয়াত মাৰাঠীসকলৰ নিচিনা সফল হ'ব পৰা নাই, এই কথা আপোনালোকক মই জনাই দিছোঁ। আমি বহুত পিছ পৰি আছোঁ, কিন্তু লাচিত বৰফুকন মাৰাঠী বীৰ, ছত্ৰপতি শিৱাজীৰ দৰেই শক্তিশালী বা অকণমান ওপৰতহে, তলত নহয়। কিন্তু আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।